নমস্কাৰ মই জ্যোতিষী ডক্টৰ নয়নজ্যোতি শৰ্মা এই নৱগ্ৰহ জ্যোতিষালয়ৰ তৰফৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাই আজি দৈনিক ৰাশি ফলিতা দি আগবঢ়াব ওলাইছোঁ আজি চতুৰ্ক বত্ৰিছ ভাস্কৰব্দৰ আঘোণ মাহৰ দহ তাৰিখ আৰু দুহেজাৰ পঁচিছ খ্ৰীষ্টাব্দৰ আজি নৱেম্বৰ মাহৰ সাতাইছ তাৰিখ আজি সূৰ্য হৈছিল ৰাতিপুৱা পাঁচ বাজি চৌৱন্ন মিনিটত আৰু সূৰ্যাস্ত হ'ব আবেলি চাৰি বাজি আঠাইছ মিনিটত আজি বাৰ হৈছে বৃহস্পতিবাৰ তিথি হৈছে শুক্লা সপ্তমী তিথি আজি নৱজাতকৰ ৰাশি হ'ব মকৰ ৰাশি দিনৰ ঘণ্টা দহ বাজি ওঠৰ মিনিট যোৱা নৱজাতকৰ ৰাখি হ'ব কুম্ভ ৰাশি আজি আপোনালোকৰ শুভ সংখ্যা হ'ব দুই আৰু তিনি শুভ ৰং হ'ব হালধীয়া আৰু ৰঙা ইয়াৰ উপৰিও বন্ধুসকল আজি ছোৱালীসকলৰ আদ্যৰিত হ'লে যোগ হ'ব শুভগা যোগ বন্ধুসকল আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ লগত দৈনিক ৰাশিফল আৰু বৈদিক জ্যোতিষাস্ত্ৰ আৰু বাস্তুশাস্ত্ৰ সম্পৰ্কীয় বিভিন্ন আনুষংগিক বিষয়সমূহ আমি আলোচনা কৰি আহিছোঁ যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে পাৰিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে আমাৰ এই ভিডিঅ'টি ফেচবুক পেজ আৰু ইনষ্টাগ্ৰাম পেজত চাই আছে পাৰিলে পেজ দুটি ফ'ল' কৰি থ'ব জান হওক বন্ধুসকল প্ৰথমে আহিছোঁ আজি আমি মেখ ৰাখিৰ পৰা মেঘ ৰাখিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ আনন্দমনে পাৰ হ'ব হাতলৈ ধন সম্পত্তি আহিব লগতে আজি আপোনালোকে উৎসৱ পাৰ্বণত অংশগ্ৰহণ কৰিবৰ কাৰণে সুযোগ সুবিধা লাভ কৰাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ বিষ ৰাখিলৈ বিষ ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকে কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা লাভ কৰিব সামাজিক কৰ্মত আজি আপোনালোকৰ সু শান্তি বাঢ়িব লগতে আজি আপোনাৰ কৰ্মবোৰ আনে বিশ্বাস কৰিব বা আজি আপোনালোকে নিজৰ কৰ্মৰ দ্বাৰা আনৰ বিশ্বাসী হ'বৰ কাৰণে সুযোগ সুবিধা লাভ কৰিব এইবাৰ আহিছোঁ বন্ধুসকল মিথুন ৰাখিলৈ মিথুন ৰাখিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকে ব্যৱসায়িকভাৱে খুব লাভান্বিত হ'ব পাৰিব যদিও আজি আপুনি সজাগ নহ'লে সৰু সুৰা কথাতে মনৰ সামান্য আজি আপোনালোকৰ চিন্তা বাঢ়িব পাৰে লগতে আজি আপুনি ঠগ ববঞ্চকৰ পৰা অলপ সাৱধান হোৱাটো খুবেই ভাল হ'ব এইবাৰ আহিছোঁ কৰ্কট ৰাখিলৈ কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ ব্যস্ততাৰ মাজেৰে দিনটো পাৰ হ'ব আজি আপোনালোকৰ মনৰ আশা পূৰণ হ'ব যদিও আজি আপুনি সজাগ নহ'লে সৰু সুৰা কথাতে মনত সামান্য অশান্তিৰ ভাৱ সৃষ্টি হোৱাৰো কিন্তু যোগ দেখা যায় এইবাৰ হিচাপ সিংহ ৰাশিলৈ সিংহৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মত সামান্য কষ্ট পাবলগীয়া হ'ব পাৰে শৰীৰত সামান্য আজি আপোনালোকৰ ৰোগ বাঢ়িব পাৰে লগতে আজি আপোনাৰ কৰ্মক্ষেত্ৰত আত্মীয় পৰিয়ালৰ লগত কিন্তু সামান্য মনোমালিন্য বা ভুল বুজাবুজিৰ সৃষ্টি হোৱাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ কন্যা ৰাশিলৈ কন্যাৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোক কৰ্মত লগ বন্ধুৰ পৰা সহায় সহযোগিতা আজি আপোনালোকে লাভ কৰিব যান বাহন আজি আপোনালোকে ক্ৰয় কৰিবৰ কাৰণে সুযোগ সুবিধা লাভ কৰিব লগতে আজি আপোনাৰ প্ৰেমত আনন্দ বাঢ়িব আৰু ব্যৱসায়িকভাৱে খুব লাভান্বিত হোৱাৰ যোগ দেখা যায় এইবাৰ আহিছোঁ তুলাৰাশিলৈ তোলা ৰাখিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকে ভাল ব্যক্তিৰ বা প্ৰিয় ব্যক্তিৰ সান্নিধ্য লাভ কৰিব ঘৰলৈ আজি আপোনালোকৰ আত্মীয় পৰিয়ালৰ আগমন হ'ব যদিও আজি আপুনি সজাগ নহ'লে কৰ্মক্ষেত্ৰত কিন্তু সৰু সুৰা জটিলতাৰ সন্মুখীন হোৱাৰো কিন্তু যোগ দেখা যায় এইবাৰ আহিছোঁ বিশ্বিক ৰাখিলৈ বিশ্বিক ৰাখিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকে ঘৰুৱা কৰ্মত আপোনালোকৰ উন্নতি সাধন হ'ব বা ঘৰুৱা উন্নয়নমূলক কৰ্মত নিজকে জড়িত হ'বৰ কাৰণে সুযোগ সুবিধা লাভ কৰিব নতুন প্ৰেমৰ আজি আপোনালোকৰ আৰম্ভণি হ'ব লগতে আজি আপোনাৰ প্ৰেমত শুভ হোৱাৰ যোগ দেখা যায় এইবাৰ আহিছোঁ ধনুৰাশিলৈ ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ মনত সু শান্তি বাঢ়িব কৰ্মত নতুন নতুন আঁচনি গ্ৰহণ কৰিবৰ কাৰণে আজি আপোনালোকে সু সুযোগ সুবিধা লাভ কৰিব লগতে আজি আপোনাৰ সঞ্চয় বৃদ্ধি হোৱাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মত জনপ্ৰিয়তা অৰ্জন কৰিবৰ কাৰণে সুযোগ সুবিধা লাভ কৰিব সকলো কৰ্মতে আজি আপোনালোকে সিদ্ধি তথা সফলতা লাভ কৰিব যদিও আজি আপোনাৰ সজাগ নহ'লে সামান্য কিন্তু মনোমালিন্য হ'ব পৰা হ'ব পাৰে বা মনোমালিন্য হ'ব পৰা যিকোনো কৰ্মৰ পৰা আজি কিন্তু অলপ নিজকে আঁতৰাই ৰখাটো খুবেই ভাল হ'ব এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ কুম্ভৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ আয় উপাৰ্জন বাঢ়িব মনৰ আশা পূৰণ হ'ব যদিও আজি আপুনি সজাগ নহ'লে ভ্ৰমণত কিন্তু সামান্য আজি আপোনালোকৰ বাধাৰ সৃষ্টি হ'ব পাৰে একেবাৰে শেষত আহিছোঁ বন্ধুসকল আজি আমি মীন ৰাখিলৈ মীনৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকে দ্ৰব্য তথা সামগ্ৰী লাভ কৰিব হাতলৈ ধন সম্পত্তি আহিব আজি আপোনালোকৰ যদিও আজি আপোনাৰ আয় আৰু ব্যয় ক্ষেত্ৰত অলপ সজাগ হোৱাটো খুবেই ভাল হ'ব সদৌসদ আজিৰ দিনটো আপোনালোকৰ সকলোৰে শুভ হওক মংগলময় হওক তাৰ কামনা কৰি আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ সৰ্বেই ভৱনটো চুখীৰ্ণ সৰ্বেই চনটো নিৰাময়া সৰ্বেই ভদ্ৰাণিক প্ৰচনটো মাকচিত দুখ ভাগৰ হ'ব ধন্যবাদ